হিয়া ইমান টপা বস্তু তুমি কিতিয়া বেগত ভৰালা হে মই দেখোন গমেই নাপাও আপুনি কত গম পাব এবিলাক লৈ আপোনাৰ মন কান থাকিলে হে অফিচ গৈ পোৱা নাই আপুনি ফোন কৰি চাইছিল নে হোৱাট ফোন ৰিসিভ কৰা নাই ঠিক আছে মই আপোনাক ফোন কৰি জনাই আছো আপুনি এতিয়া ফোনটো ৰাখক মৃন্ময়ে হাইস্কুল ফ্ৰেণ্ডৰ লগত কথা পাতি ইমান দেৰি কৰিছে যে কথাটো কি